নমস্কাৰ বন্ধুসকল, কি খবৰ সকলোৰে? ভালনে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু লগতে আমিও ভালে আছোঁ। আজি কৰিবলৈ লৈছোঁ হাজবেণ্ডৰ লগত এটা নেমু চৰবতৰ চেলেঞ্জ। ইয়াতে আছে ছয় গিলাচ, ছয় গিলাচৰ ভিতৰত যোনে আগতীয়াকৈ শেষ কৰিব পাৰিব, মানে যোনে বেছিকৈ খাব সি উইনাৰ হ'ব, তাক 100 টকা দিয়া হ'ব। এয়া 100 টকা লৈ লৈছোঁ, মোৰটো পিছত উলিয়াম। যদি মই হাৰি যাওঁ তেতিয়াহ'লে দিম, কাৰণ চিটিং কৰা চান্স বহুত বেছি থাকে। সেইকাৰণে এয়া পইচা লৈ লৈছোঁ আৰু হাতত। এতিয়া আমি খাম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। মই জিকিলোঁ, টেঙা বহুত বেছি আছিলে আৰু এতিয়া ময়ে জিকিলোঁ। আৰু এতিয়া মানে মই 100 টকাটো পাই গ'লোঁ। তো কোৱা, চেনেলটো কি কৰিব লাগিব? লাইক কমেণ্ট শ্বেয়াৰ কিবা কৈ দিয়া, লাইক কমেণ্ট শ্বেয়াৰ কৰিব লাগে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কৈ দিয়া। ঠিক আছে, আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুৰা একদম গৰমো এনেকুৱা পৰিছে, ভাবিলোঁ চেলেঞ্জ, গতিকে পুৰা উগাৰ আহি গৈছে। এতিয়া ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ, লগ পাম নেক্সট ভিডিঅ'ত। আৰু আপোনালোকে আগৰ ভিডিঅ'বিলাকত যেনেকৈ মৰম দি আহিছে, তেনেকৈ এই ভিডিঅ'টোতো যাতে মৰম দিয়া, তেতিয়াহে মটিভেশ্যন পাম আপোনালোকৰ পৰা। আৰু আগলৈ এনেধৰণৰ ধুনীয়া ধুনীয়া চেলেঞ্জ আপোনালোকৰ আগলৈ লৈ আহি থাকিম। আজিলৈ ভিডিঅ'টো ইমানেই, বাই বাই।